খামতিৰ পুত্ৰ যদিও বামুনী কোঁৱৰ বুলি কিয় কোৱা হয়? 1380 খ্ৰীষ্টাব্দত তাও খামতি যেতিয়া ৰজা হয় তেতিয়া তেওঁৰ দুগৰাকী ৰাণী আছিল। ৰজা তাও খামতিয়ে চুতীয়াৰ লগত যুদ্ধ কৰিবলৈ যাওঁতে ডাঙৰ ৰাণীক দেশৰ শাসনভাৰ দিয়াত আৰু ৰজা নথকাৰ সুযোগ গ্ৰহণ কৰি ডাঙৰ ৰাণীয়ে সৰু ৰাণীৰ মিছা অভিযোগ উলিয়াই প্ৰাণদণ্ডৰ আদেশ দিয়ে। পিছে প্ৰাণে মাৰিবলৈ নি বুঢ়া গোহাঁয়ে সৰু ৰাণীক গোপনে পুৰত তুলি দিহিং নদীত উটুৱাই দিয়ে। সেই সময়ত সৰু ৰাণী আছিল গৰ্ভৱতী। হাবুংগাঁৱৰ ব্ৰাহ্মণ এজনে পায়ে সৰু ৰাণীক প্ৰতিপালন কৰে আৰু সেই ব্ৰাহ্মণৰ ঘৰত চুদাংফাৰ জন্ম হয়। আহোম গৰখীয়া এজনে হাবুংগাঁৱত গৰু হলাবলৈ যাওঁতে বাটতে তেওঁ ৰাজচিহ্নযুক্ত সুন্দৰ ল'ৰা এজন দেখা পাই খবৰ পাতি লৈ গম পালে যে তাও খামতিহে পুত্ৰ। সেই সময়ত আহোম ৰাজসিংহাসনৰ কোনো ৰজা নাছিল বাবে মন্ত্ৰী পৰিষদে চুদাংফাক লৈ গৈ ৰজা পাতে। ব্ৰাহ্মণ পৰিয়ালৰ ডাঙৰ দীঘল হয় বাবে চুদাংফাক বামুনী কোঁৱৰ বুলি কোৱা হয়।